থাকিবলৈ দিয়াচোন, তোমাৰ বিয়া বুলিহে ফূৰ্তি কৰিছে। মদ খোৱা পৰিৱেশ আৰু মদ খোৱা মানুহ মই দুয়োটাই বেয়া পাওঁ। তুমি আগতে কি কৰিছিলা কি নকৰিছিলা সেইটো আমাৰ কাৰণে দৰকাৰী কথা নহয়। বৰ্তমান সেইখন ঘৰৰ আদব কায়দা এইখন ঘৰ চলাব নোৱাৰিবা। আনক দেখুৱাই ধৰ্ম কৰ্ম কৰি পাছত গিৰিয়েকক নিৰ্যাতন চলোৱা মহিলাই এইবোৰ ক'লে ভাল নেদেখি। কেনেকৈ কৈছে মানুহজনে? কহুৱা বনৰ চাহ উপভোগ কৰক আজি নিশা 8:30 বজাত।